অব্যাহত আছে রাজ্য জোকাৰি যোৱা ভয়ঙ্কর এপিএসসি কেলেঙ্কারি তদন্ত। ইতিমধ্যে সোমবার দিনটোত তিনিজনকৈ রাজপত্রিত বিষয়া উপস্থিত হয়ি সি আই ডির কার্যালয়ত। উরেটো দিন ধরে উপর্যুপরি জেরা চলা হয় আর নিশার ভাগত যাবলিয়া হয়। আর ইতিমধ্যে দুজনকৈ রাজপত্রিত বিষয়াক সমন জারি করেছে এস আই টি। দুই এপিএসসি বিষয়াক সমন জারি করেছে এস আই টিয়ে। দুই অতিরিক্ত আরক্ষী অধীক্ষক সমন জারি করা হয়েছে আর অতি শীঘ্রে এস আই টি কার্যালয়ত উপস্থিত হবলৈ নির্দেশনা জারি করা হয়েছে। তার এগারী হয়েছে বঙ্গাইগড় অতিরিক্ত আরক্ষী অধীক্ষক নিতুমণি দাস। আর সোমবার দিনটি এস আই টিয়ে তলব করা তিন রাজপত্রিত বিষয়া পুয়াই উপস্থিত হল সি আই টির কার্যালয়ত। তিনগী বিষয়া হয়েছে ক্রমে হাইলাকান্দির 21 নং এপিবিএনর সহ অধিনায়ক দীপাঙ্কর দত্ত লহকর, গুৱাহাটীৰ নিৰ্বাচন বিভাগৰ উপসচিব এ চি এছ ধীৰাজ কুমাৰ জৈন আৰু কৰিমগঞ্জ অপৰাধ অনুসন্ধান শাখাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক অমিত ৰাজ চৌধুৰী। তদন্তকাৰী আৰক্ষীয়ে কেইবা ঘণ্টা ধৰি জেৰা চলাইছিল অভিযুক্ত তিনি বিষয়াক। আৰু ইতিমধ্যে যিসকল দোষী হ'ব তেওঁলোকক কঠোৰতম শাস্তি বিহা হ'ব বুলি জানিব পৰা গৈছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছে যে এই দোষী বা অভিযুক্তসকলক দুটাকৈ ভাগত বিভক্ত কৰা হ'ব। এখিনিৰ বিৰুদ্ধে যি ফৌজদাৰী ব্যৱস্থা গ্ৰহণ কৰা হ'ব আৰু আনসকলক বিভাগীয় তদন্তৰ আওতালৈ অনা হ'ব। অৰ্থাৎ এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে একাংশ বিষয়াক যিহেতু এছ আই টিয়ে তলব কৰিছে বা তেওঁলোকক সোধা পোছা কৰি অব্যাহতি দিয়া হৈছে বা তেওঁলোকক যাবলৈ দিয়া হৈছে, কিন্তু এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে সকলোকে তদন্তৰ আওতালৈ অনা হ'বনে বা এই সময় বাঢ়ি যোৱাৰ লগে লগে বা সময় পাৰ হৈ যোৱাৰ লগে লগে আচলতে এইসকল বিষয়া সাৰি যাব নেকি তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে। কিন্তু এছ আই টিয়ে বৰ্তমানলৈকে 6জনকৈ অভিযুক্তক গ্ৰেপ্তাৰ কৰিছে। আনহাতে দুদিনৰ এছ আই টিৰ জিম্মাত আছে নন্দবাবু সিং আৰু ৱাহিদা বেগম। নন্দবাবু সিং যিগৰাকী ৰাকেশ পাল বাহিনীৰ অতি ঘনিষ্ঠ আছিল, ৰাকেশ পালৰ অতি ঘনিষ্ঠ আছিল যিহেতু তেওঁ মুখ্য পৰীক্ষা নিয়ন্ত্ৰকৰ দায়িত্বত আছিল। গতিকে ৰাকেশ পালে ক'ত কেনেদৰে কাক চাকৰি দিছিল সকলো জানিছিল নন্দবাবু সিঙে। আৰু সেয়েহে কাছাৰৰ পৰা নন্দবাবু সিঙক গ্ৰেপ্তাৰ কৰা হৈছে। তেওঁক ইতিমধ্যে জেৰা চলাই থকা হৈছে আৰু নিশ্চয় লক্ষণীয় হ'ব যে নন্দবাবু সিঙক গ্ৰেপ্তাৰ কৰাৰ পিছতেই কিমানখিনি তথ্য পোহৰলৈ আনিবলৈ সক্ষম হয় এছ আই টিয়ে। আৰু যিগৰাকী পৰীক্ষা নিয়ন্ত্ৰক অৰ্থাৎ নন্দবাবু সিঙে সেই সময়ত প্ৰাৰ্থীক আগতীয়াকৈ প্ৰশ্ন কাকত যোগান ধৰাৰ লগতে পৰীক্ষা সম্পন্ন হৈ যোৱাৰ পিছত ষ্ট্ৰং ৰুমত মূল উত্তৰবহীত অতিৰিক্ত পৃষ্ঠা সংযোজন কৰাৰ অভিযোগ আছে এইগৰাকীৰ বিৰুদ্ধে। আৰু নন্দবাবু সিঙেও নিজৰ কন্যা মিনাৰ্ভা দেৱীকো চাকৰি দিছিল। 2014 বৰ্ষৰ এ পি এছ চি নিযুক্তি কেলেংকাৰীটিৰ নাম সাঙুৰ খাইছিল নন্দবাবুৰ নিজা কন্যা মিনাৰ্ভা দেৱীৰ নাম। কৰিমগঞ্জত অতিৰিক্ত জিলা আয়ুক্তৰূপে কৰ্মৰত প্ৰশাসনিক বিষয়াগৰাকীকো সোমবাৰে এছ আই টিত হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছে। আৰু সোমবাৰে এছ আই টিত হাজিৰ হৈছে মিনাৰ্ভা দেৱী, কিন্তু তেওঁক গ্ৰেপ্তাৰ কৰা হোৱা নাই, তেওঁক সোধা পোছা অব্যাহত ৰখা হৈছে। সমান্তৰালভাৱে প্ৰশ্ন উত্থাপন হৈছে যে এতিয়া কেৱল কিছুসংখ্যক ৰাজপত্ৰিত বিষয়াক মাতিয়ে তেওঁলোকক সোধা পোছা কৰিয়ে দায়িত্ব সামৰিব নেকি এছ আই টিয়ে, যিহেতু বহু অভিযুক্তৰ নাম পোহৰলৈ আহিছে। কিন্তু এই 37 অভিযুক্তৰ বহুসংখ্যকে আকৌ ৰাজনৈতিক নেতাৰ আশীৰ্বাদ পুষ্ট, অৰ্থাৎ বিয়াগোম নেতাৰ হাত আছে তেওঁলোকৰ মূৰত। আৰু সেইবাবে ৰাজনীতিৰ আশীৰ্বাদ পৃষ্ঠ বা ৰাজনৈতিক নেতাৰ সৈতে ঘনিষ্ঠ হোৱাৰ বাবে এইসকল ৰাজপত্ৰিত বিষয়া সাৰি যাব নেকি। সমান্তৰালভাৱে ৱাহিদা বেগম যিগৰাকীক গ্ৰেপ্তাৰ কৰা হৈছিল নগাঁৱৰ পৰা, ৱাহিদা বেগমে উল্লেখ কৰিছে যে এছ আই টিৰ কাৰ্যালয়ত বা চি আই ডিৰ কাৰ্যালয়ত তেওঁক কোনো ধৰণৰ প্ৰশ্ন সোধা নহ'ল। তদন্তকাৰী বিষয়াই তেওঁক কোনো ধৰণৰ প্ৰশ্নই সোধা নাই। গতিকে তেওঁ অভিযোগ উত্থাপন কৰিছে যে মোক ইনেই বহুৱাই ৰখা হ'ল আৰু উৰেটো দিন মোক এটাও প্ৰশ্ন নুসুধিলে তদন্তকাৰী বিষয়াই। গতিকে এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে এইসকল বিষয়াক মাতি আনি আচলতে ভেকু ভাওনাহে কৰিছে নেকি এছ আই টিয়ে বা চমক দিবলৈ এই চেষ্টা কৰিছে নেকি। পৰৱৰ্তী সময়ত চাগে এইসকল বিষয়াও তদন্তৰ আওতালৈ নহাৰো সম্ভাৱনা আছে। গতিকে বহুবোৰ প্ৰশ্ন এতিয়া সকলোৰে মনত জাগ্ৰত হৈছে যে সঁচাকৈ এছ আই টিয়ে ক্ষিপ্ৰতাৰে তদন্ত আগবঢ়াই নিছেনে, যিহেতু এতিয়ালৈকে মাত্ৰ 6জনকহে গ্ৰেপ্তাৰ কৰা হৈছে, বাকীসকল ৰাজপত্ৰিত বিষয়া কেতিয়াকৈ তদন্তৰ আওতালৈ আহিব তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে।